everyone, welcome to Moonmi's blog. এটা নতুন ভিডিও লৈ আপোনালোকক স্বাগতম জনাইছো আৰু সকলোৰে দিৱালী কেনেকৈ গ'ল আই হোপ সকলোৰে দিৱালী ভালকৈ গৈছে আমাৰো ভালে হ'ল মোটামুটি আৰু যদি দিৱালী ব্লগটো চোৱা নাই তেতিয়া হলে মই ডেসক্রিপশন বক্সত লিংকটো দি দিম চাই ল'ব একচুয়ালি কি হয় ফেস্টিভেল আহিব হেতুৱে ভাল লাগে যোৱাৰ পিছত মনটো ইমান বেয়া লাগে এনেও ঘৰৰ পৰা আঁতৰি আছো হেতু এটা মনটো বেয়া কাৰণ ফেমিলিৰ লগত চেলিব্ৰেট কৰাৰ মজাটোৱে বেলেগ এনিৱেজ আমাৰো এজ ইউজুৱেল লাইফটো ষ্টাৰ্ট হ'ল হাজবেণ্ড গ'ল অফিচ আৰু অভিৰ আছে অনলাইন ক্লাছেছ সি অনলাইন ক্লাছ কৰি আছে চ' মই ৰাতিপুৱাৰ কাম বনখিনি কৰি আজৰি হ'লোঁ ব্ৰেকফাষ্ট কৰি আজৰি হ'লোঁ এতিয়া চ' ডে'টো ষ্টাৰ্ট কৰোঁ লাঞ্চ বনাবলৈ আছে আৰু কিবাকিবি আছে আজি ভিডিঅ'টোত তেনেকুৱা একো বিশেষ নাই এটা নৰ্মেল ভিডিঅ' হয় নৰ্মেল লাইফৰ এটা নৰ্মেল ডে চ' সেইখিনিকে ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ কেনেকৈ কি কৰিছোঁ দিনটো আই হোপ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব আৰু শেষলৈকে চাই থাকিব কি হ'ল উঠোঁতে অকণমান দেৰি হ'ল চ' এতিয়াও মানে এলেহুৱা ভাৱ এটা লাগিয়ে আছে যেন একো নকৰিম একো নবনাম কি হৈছে ৱেডাৰটো যথেষ্ট গৰম মানে দিনটো গৰম ৰাতিপুৱা আৰু ৰাতিলৈ অলপ অলপ ঠাণ্ডা লাগে যদিও দিনটো বহুত গৰম ৰাতিপুৱা এতিয়া ৰ'দটো ওলাইছে একদম মোৰ চোৰ কিবা টিংটিঙাই আছে ভাবিছোঁ চাহ একাপ খাই লওঁ নেকি যাওঁ চাহ একাপ আজি ৱেডাৰটো ইমান কিবা লেজিনেছ এটা ফিল হৈছে ক'ব নোৱাৰোঁ কিয় আৰু ইমান ড্ৰাই গোটেই স্কিন টিন ড্ৰাই হৈ গৈছে আৰু মোৰ ফালে পিম্পলছ উঠিছে গতিকে ঠিক আছে আহি লওঁগৈ তাৰপিছত আকৌ আপোনালোকক লগ পাইছোঁ চ' এতিয়া হৈছে ইভিনিং আৰু আমি অলপমান ওলাই আহিছোঁ বেছি দূৰলৈ নহয় ঘৰৰ বিল্ডিঙৰ মানে তললৈকে ৱাকিং ডিষ্টেঞ্চেই হয় অভিৰ আকৌ পানীপুৰি খাবলৈ মন গ'ল চ' পানীপুৰি খাবলৈ ওলাই আহিলোঁ আৰু লগতে ইটো সিটো দুটামান বজাৰ আছিলে সেইখিনিও কৰি ল'লোঁ আৰু এতিয়া আহিছোঁ এখন অৰ্গেনিক ভেজিটেবল শ্বপলৈ ইয়াত অৰ্গেনিক ভেজিটেবলছ এণ্ড ফ্ৰুটছ এইবিলাক পোৱা যায় মই ভাবিছোঁ দুটামান কিবা কিবি লৈ যাম
ওলাই গৈছিলো তেতিয়া ওলাই গৈ আকো আহিলুগে কামত যে ওলাই গৈছিলো বুলি কৈছিলো নেক্সট আকো ওলাই গলো আমাৰ অভিৰ বোলে পানী পুৰি খাবলৈ মন গৈছিলে সো পানী পুৰি খাই আনিলো আৰু মোৰো কিবা কিবি এটো এটা বজাৰ আছিলে সেইখিনিও কৰি আহিলো ঘৰৰ এতিয়া আকো যাওঁ ডিনাৰ বনাব হ'ল হাজবেণ্ড আহিব হ'ল গতিকে ডিনাৰত লাগোগৈ সো ডিনাৰ বনাবলৈ বনাই থোৱাই আছিলে আৰু দাইল বনাই থৈ গৈছিলোঁ মগু দাইল বিলাহী দিয়া এতিয়া মাত্ৰ চিকেন আছে চিকেন ফ্ৰাই কৰিম বেছি একো নকৰোঁ জাষ্ট ড্ৰাই ফ্ৰাই কৰিম চ' লাগি যাওঁ কামত আৰু মই আনিছিলোঁ মাছৰুম তাৰপৰা এইখন আপোনাৰ শ্বপখন হয় অৰ্গেনিক হয় গতিকে তাত অৰ্গেনিক ভেজিটেবলছ ফ্ৰুটছ আৰু এনেকুৱাবোৰ বস্তু পোৱা যায় চ' মই তাৰপৰা মাছৰুমটো আনিছিলোঁ আৰু চিকেন গ্ৰেভি বাছ ডেট ইট আজি ডিনাৰ সৈতে